তেনু আজি কিহরে না শুন উলাহে ন ধরে হিয়া দেখুন এই আজি তো মই কি জানি এটা সাংঘাতিক খবর খবর কি খবর কয় না আদার ব্যাপারে কিয় বা লাগে জাহাজৰ খবৰ মতৰিয়া বতা হে উৰিয়া হি কো বলিয়া মই হোৱা নাই বল মোক বলিয়া কৰিছে কাৰোবাৰ চকুৱে হাঁহিয়ে কথা বতৰাই মই প্ৰেমত চুক্তিখনৰ কথাটো পাহৰিলি নেকি ইয়াত লিখা আসাম ড্ৰাগছ কোম্পানী তোক মাত্ৰ মই এবছৰৰ বাবেহে চলাব লাগিছো এতিয়াৰ পৰা এই কোম্পানীটো মই চলাবলৈ ঠিক কৰিছো কি এই 5 লাখ টকাটো মই দিছো তই নিশ্চয় কিবা কৰিব জীৱন লগৰী হবলৈ আহিছো হাত ধোৱা হাততে উজুতি বিজুতি একোতে নিদিব আদৰু আপাততে কি মোৰ শত্ৰু আৰু শত্ৰু অনুগ্ৰহ মই মোৰ ঘৰ থাকিবলৈ নিদিওঁ